নমস্কাৰ বন্ধুসকল মই আপোনালোক সকলোকে আছামিছ বাস্তু চেনেললৈ স্বাগতম জনাইছোঁ বন্ধুসকল মোৰ নাম গোবিন্দাস্কৰ মোৰ জ্যেষ্ঠ বাস্তু এক্সপাৰ্ট নোমিয়লজিষ্ট বন্ধুসকল আপোনালোকৰ সুবিধাৰ্থে মই চেনেলটোত বাস্তুৰ সম্পৰ্কে সংখ্যাতত্ব সম্পৰ্কে জ্যোতিকৰ সম্পৰ্কে তাৰ লগতে তন্তৰ বিভিন্ন প্ৰয়োগৰ ভিডিঅ'সমূহ ইয়াত আপলোড কৰি থাকোঁ আপোনালোকৰ বিভিন্ন সমস্যা সমাধানৰ উপায়সমূহৰ সম্পৰ্কে মই ইয়াত আলোচনা কৰি থাকোঁ গতিকে যদিহে আপোনালোকৰ মোৰ চেনেলৰ ভিডিঅ'সমূহ চাই ভাল লাগে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'সমূহ লাইক কৰিব কমেণ্ট কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব আজি মই আপোনালোকৰ লগত আলোচনা কৰিবলৈ আগবাঢ়িছোঁ যদিহে কোনো কেঁচুৱাই খুব কান্দে আৰু যেতিয়া তেতিয়া কান্দিয়ে থাকে তেন্তে সেই কন্দা বন্ধ কৰিবৰ কাৰণে আমি কি উপায় কৰিব পাৰোঁ বন্ধুসকল এই প্ৰয়োগটো কৰিবৰ কাৰণে আমাক কিন্তু এডোখৰ ভোজপাতৰ প্ৰয়োজন হ'ব ভোজপাত কি বস্তু আগতে আপোনালোকক কৈছিলোঁ ভোজপাত হৈছে এজোপা গছৰ বাকলি য'ত বিভিন্ন ধৰণৰ তন্ত্ৰ মন্ত্ৰৰ যন্ত্ৰবিলাক লিখা হয় আৰু ভোজপাত আপোনালোকে যিকোনো পূজাৰ দোকানত বিচাৰিলে পাই যাব সেই ভোজপাতৰ অকণমান টুকুৰা আমাৰ প্ৰয়োজন হ'ব সেই ভোজপাতত আমি গুৰুচনৰ সহায়ত গুৰুচন্দ কি বস্তু বন্ধুসকল আগতেও মই আপোনাক কৈছোঁ যে পূজা দোকানত আপোনালোকে বিচাৰিলে পাই যাব গুৰুচন সেই গুৰুচনৰ সহায়ত আমি এটা মন্ত্ৰ লিখিম আৰু সেই মন্ত্ৰটো ভালকৈ লিখি যদি কোনোবা এটা তাবিজত ভৰাই সেই সৰু ল'ৰা ছোৱালী ডিঙিত আৰি দিয়া হয় তেন্তে সেই সৰু ল'ৰা ছোৱালীক বেছিকৈ কন্দা যিটো স্বভাৱ সেইটো একেবাৰে নাইকিয়া হৈ যাব বন্ধুসকল গুৰুচন প্ৰথমে কিনি আনিব গুৰুচন আপোনালোকে পূজাৰ দোকানত বিচাৰিলেই পাব আৰু সেই গৰু চন অকণমান কোনোবা এটা বাতিত বাকী তাত অকণমান গোলাপ জল বা নহ'লে আপুনি অগৰু অকণমান বাকী ল'ব অগৰু কিনিবলৈ পায় বজাৰত গোলাপ জল অকণমান কিনি আনিব অকণমান গোলাপ জল বা অগৰু মিলাই লৈ কোনোবা এটা বাঁহৰ কলমেৰে আপোনালোকে এই মন্ত্ৰটো আপোনালোকে ভোজ পাতল লিখিব মন্ত্ৰটো লিখি আপোনালোকে এটা তাবিজত ভৰাই যিটো শিশুৱে খুব কান্দে সেই শিশুৰ ডিঙিত পিন্ধাই দিব এনে কৰিলে বেছিকৈ কান্দি থকা শিশু কণা একেবাৰে বন্ধ হৈ যায় বন্ধুসকল মন্ত্ৰটো আপোনালোকক ইয়াত মই স্ক্ৰীণত দি দিছোঁ মন্ত্ৰটো হৈছে ৰাম নাং খং কং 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 খং গং খৌ খং ৰিং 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 হীং হৃং বন্ধুসকল এই গোটেইটো মন্ত্ৰ প্ৰত্যেকটো এটা এটা বীজ মন্ত্ৰ কিন্তু সেইকাৰণে আপোনালোকে নিশ্চয় দেখিছে ক'ৰবাত খং লেখা আছে ক'ৰবাত গং লেখা আছে প্ৰত্যেকটো মন্ত্ৰত এটা একো একোটা বীজ মন্ত্ৰ এই মন্ত্ৰটো আপোনালোকে কোনোবা এখন বোজপত্ৰত বাঁহৰ কলম এটা বনাই ল'ব সেই বাঁহৰ কলমেৰে গুৰুজন আৰু গোলাপজন মিলাই লৈ তাৰ চিৰাংশীৰ সহায়ত এই মন্ত্ৰটো লিখি কোনোবা এটা তাবিজত ভৰাই বেছিকৈ কন্দা ল'ৰা ছোৱালী ডিঙিত পিন্ধাই দিব সেই সন্তানৰ কন্দা বন্ধ হৈ যাব বন্ধুসকল এইটো এটা প্ৰাচীন অসমীয়া প্ৰয়োগ আপোনালোকৰ সুবিধাৰ্থে এই প্ৰয়োগটো মই দিলোঁ আশা কৰিছোঁ আজি আপোনালোকে গম পালে যে যদিহে ল'ৰা ছোৱালী খুব কান্দে তেন্তে আপুনি কি প্ৰয়োগ কৰিব পাৰোঁ আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে যদি ভাল লাগিলে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ